গৰমতে কি হৈছে কি কৈ আছে একো ধৰিব পৰা নাই ইপিনে মানুহৰ বিয়া হৈছে মানে বিয়াত ফূৰ্তিটা সেইকাৰণে কিবা কিবি ফূৰ্তি এইটো মৌচুমী ফূৰ্তি নহয় বম মিঠা দেই বম মিঠা বিৰাট মিঠা বম মিঠা ইমান মিঠা লাগিছো তো এতিয়া অকণমান বজাৰখিনি কৰোঁ আৰু কি বজাৰ মানে আৰু গম পাইছে চাগে চাউল দালি নিমখ তেনেকুৱা সেইখিনি মানে কেইখনমান মানে কেইটামান মানে ঘৰ আছে যিটো মথাৰিৰ ওপৰত আছে আৰু তেওঁলোকক আমি এতিয়া বস্তুখিনি দিবগৈ লাগে মানে আমাক অকণমান ৰিকুৱেষ্ট কৰিছিলে যে আপোনালোকে যদি পাৰে অলপ বস্তুখিনি দি থোৱা হওক তো সেয়ে ভাবিলোঁ অকণমান দি থৈ আহিব লাগিব তো সেইখিনি বস্তুখিনি গোটাই লওঁ আৰু আপোনালোক কেনে আছে আশা কৰিছোঁ সকলোৱে ভালে আছে ভালে দৰে থাকক একদম গৰম বহুত পৰিছে কাম নাথাকিলে ঘৰৰ বাহিৰত নোলাব যথেষ্ট গৰম পৰিছে আৰু এতিয়া আকৌ ইয়াৰ পিছত আকৌ মোৰ অলপ কাম আছে তালৈও যাব লাগিব আপোনালোকক কৈছোঁ যে বহুত ভাল বস্তু এটা দেখোঁ মানে বিয়া এখন আছে বিয়া এখন খাবলৈ যাব লাগিব তো সেয়াহে এইখিনি কামখিনি ফটাফট কৰি লওঁ তো ব্লগটো আৰম্ভ কৰিছোঁ হেই গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs কি গৰম মানে নক'বা একদম সিজি গৈছে চব ঘাম ওলাই অকণমান বস্তুখিনি লওঁগৈ সাগৰ তোমাৰ দুচকুত বিলীন মই তোমাৰ দুচকুত আমাৰ ব্লিচিং আহি গৈছে আৰু ফেনাইল আহি গৈছে এইখিনি আমাৰ ফাইনেল আছিলে ইয়াতে ডিষ্ট্ৰিবিউটৰৰ পৰা ইয়াৰ পৰা লৈ লৈছোঁ আৰু এতিয়া এইখিনি লৈ ডিষ্ট্ৰিবিউট কৰিব লাগিব তো এইখিনি বস্তুখিনি হৈ গ'ল আমাৰ পেকিং আৰু চেনিটেৰী পেডো আছে সেইখিনি ল'বগৈ লাগিব গাড়ী আপোনাৰ ৰখাই থৈছোঁ আৰু এতিয়া বস্তুখিনি উঠাই যাওঁ তো ফটককৈ যাওঁ সৰু কাম এটা আছে কামটো কৰি আহোঁ আৰু কি কামত আহিছোঁ ক'ত আহিছোঁ সেইখিনি আপোনালোকক দেখুৱাই আছোঁ জনাই আছোঁ টাইটেল থাম্বনেইল চাই পেলাই হয়তো বহুতে আজি ধৰিব নোৱাৰে মই আছোঁ আপোনাৰ কাছাৰী ঘাটত আৰু কাছাৰী ঘাটত ক'ত আছোঁ এতিয়া কৈ আছোঁ যাওঁ তালৈ ফটাফট আশা বিয়পি হিয়াৰে কোহে প্ৰতি খোজতে ৰোৱাহী ছায়াৰ দৰে তাৰে মাজত দেখোনিতে বিলীন মই আজি তাতে এখনি নীলিম সাগৰ তোমাৰ দুচকুত বিলীন মই তোমাৰ দুচকুত আইডল মানো না মারা মোর এগ্রিমেন্ট সাইন করব কিন্তু দেরি না সমীৰণৰ शादी का लड्डू খাই ল'লা আৰু খাই পেলাই পস্তাইছে সমীৰণ সপোন যেন লাগে নীলা নীলা ভাল পোৱা সামৰি ৰাখো প্ৰতিদিন প্ৰতি নিশা উঠে শিয়ৰি মন মোৰ অজানিতে আছে নেকি দুখ সুখৰে মনাতে দিশহাৰা হৈ মোৰ মনে চাৱনিতে জোৰ বিচাৰে দুয়োকে একদম নতুন জীৱনৰ কাৰণে বহুত বহুত ধন্যবাদ কংগ্ৰেচুলেশ্যন ধন্যবাদ এয়া হৈ গ'ল মানে অফিচিয়েলি হৈ গ'ল আৰু এয়া ধৰা তোমাৰ চাৰ্টিফিকেটখন চম্ভালি ৰাখিবা মোৰ চাইনটো নেদেখোৱা তে আপোনাৰ সমীৰণ আৰু এই পূজা আশীৰ্বাদ কৰিব এই দুটা যেন কাপোৰ একদম আৰু আৰু ভাল ভাল আশীৰ্বাদ এটা কৰিবলৈ কওঁ নেকি এটা টিম এটা বনি যাওক ফুটবল টিম এটা টিম আছে দেখোন আমাৰ
নাই সেইটোতো আছে। আহিছিলোঁ গোটেইখিনিয়ে আজি DC কোৰ্ট, আৰু DC কোৰ্টত আহি পেলাই DC কোৰ্ট আহিছিলোঁ, আৰু আজি এখন হৈ গ'ল সৰু সুৰাকৈ বিয়া। তো হৈ গ'ল এখন সৰু সুৰাকৈ বিয়া। অকণমান দেৰি পিছত কথা পাতিছোঁ, কেলৈ কি ইয়াত ৰাস্তাত মানে একো ব্লক কৰিব নোৱাৰে, বিৰাট হুলস্থুল হৈ থাকে। তো গাড়ী য'ত পাৰ্কিং কৰিছোঁ তালৈ গৈ পেলাই কথা পাতি আছোঁ। তো এইপিনে এতিয়া গৰম লাগিছে, অকণমান জুচ খাই লওঁ। আৰু এইটো জুচটো হ'ল বিয়াৰ মানে পাৰ্টি নে বিয়াৰ পাৰ্টি নহয়, এইটো গৰমৰ শীতলতা। গৰমৰ শীতলতা দিছে আমাক সমীৰণে আজি। এইটোহে দিবা না আৰু কিবা বেলেগ আছে? আৰু কি লাগে? বিয়াত খুৱাম দিয়ক, বিয়া পাতা নাই নহয়। ল'ৰা বেলেগ টেঙৰ দেই। আৰু ঠিকে আছে দিয়ক, আমি এতিয়া গৰম শীতলতা খাই লওঁ। গৰমত ঠাণ্ডা মৌচুমী গৰমৰ ঠাণ্ডা, আৰু ইয়াত হ'ল গৰমৰ ঠাণ্ডাতে মানে গৰমৰ কি কৈ আছোঁ ময়ো বুজি পোৱা নাই মানে। আজি যে গৰমতে কি হৈছে কি কৈ আছোঁ একো ধৰিব পৰা নাই। ইপিনে মানুহৰ বিয়া হৈছে, মানে বিয়াত ফূৰ্তিতে সেইকাৰণে কিবা কিবি ফূৰ্তি। এইটো মৌচুমী ফূৰ্তি নহয়, বম মিঠা দেই, বম মিঠা, বিৰাট মিঠা, বম মিঠা। ইমান মিঠা লাগিছে। much later. इतनी शिद्दत से मैंने तुम्हें पाने की कोशिश की है कि हर जर्रे ने मुझे तुमसे मिलाने की साजिश की है। कहते हैं अगर किसी चीज को दिल से चाहो तो पूरी कायनात उसे तुमसे मिलाने की कोशिश में लग जाती है। आज आप सब ने मुझे मेरी चाहत से मिलाया। थैंक यू वेरी मच। मैं आप सबका शुक्रगुजार हूं कि आपने मेरे ख्वाबों को यकीन में बदल दिया। इतना कि आई फील लाइक द किंग ऑफ द वर्ल्ड। और आज इस बात का भी यकीन हो गया हमारी जिंदगी में भी एंड में सब ठीक हो जाता है। हैप्पीज एंडिंग्स। और अगर ठीक ना हो तो वो दी एंड नहीं है दोस्तों, पिक्चर अभी बाकी है।